নমস্কাৰ জিআৰজি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইণ্টিগ্ৰেটেড বিএড কোৰ্স কোনে কোনে কৰিব পাৰিব, মানে কিমান বয়সৰ ব্যক্তিয়ে এই কোৰ্সটো কৰিব পাৰিব। মানে ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন যিটো প্ৰগ্ৰেম নতুন শিক্ষানীতিয়ে গ্ৰহণ কৰিছে, সেই প্ৰগ্ৰেমটোৰ জৰিয়তে বহুতো ব্যক্তি কিন্তু উপকৃত হ'ব। বিশেষভাৱে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীয়েহে যে এই ইণ্টিগ্ৰেটেড বিএ কোৰ্সত এডমিশ্যন ল'ব পাৰিব, কথাটো কিন্তু তেনে নহয়। আজিৰ ভিডিঅ'টো সেইসকল ব্যক্তিৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব যিসকলে ইতিমধ্যে BA পাছ কৰিছে, MA পাছ কৰিছে, কিন্তু কোনো ধৰণৰ চাকৰি পোৱা নাই, প্ৰাইভেট ছেক্টৰৰ লগত জড়িত আছে, শিক্ষকতা কৰিম বুলি যিসকলে কিন্তু মনে মনে সদায় ভাবি আছে, কিন্তু BEd নোহোৱাৰ বাবে তেওঁলোকে কোনো ধৰণৰ চৰকাৰী চাকৰি লাভ কৰা নাই। তেনেধৰণৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলৰ বাবে আজি ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। যি কি নহওক, ইণ্টিগ্ৰেটেড কোৰ্সত আমি এডমিশ্যন ল'বৰ বাবে প্ৰথম যিটো ধাপ সেইটোৱে হ'ল নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট, অৰ্থাৎ NCET যদি আমি নিদিওঁ বা NCETত যদি আমি কোৱালিফাই নহওঁ, তেতিয়াহ'লে কিন্তু আমি ইণ্টিগ্ৰেটেড কোৰ্সটো পঢ়িব নোৱাৰোঁ। গতিকে প্ৰথম কথাটোৱে হ'ল যে নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্টত কোৱালিফাই হোৱা। এতিয়া নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্টত কোৱালিফাই হ'বলৈ হ'লে যিহেতু এই পৰীক্ষাৰ বাবে আমি অনলাইন কৰিব লাগিব। অনলাইনৰ লাষ্ট ডেট যিহেতু 15 মে', এপ্ৰিলৰ পৰা যিহেতু অনলাইন হৈ আছে, এতিয়া লাষ্ট ডেট এক্সটেণ্ড কৰি পেলাই 15 মে' কৰা হৈছে। গতিকে যিসকল ছাত্ৰ ছাত্ৰী বা ব্যক্তিয়ে এতিয়াও এই ইণ্টিগ্ৰেটেড প্ৰগ্ৰেমত এডমিশ্যন ল'বৰ বাবে এপ্লাই কৰা নাই, তেওঁলোকে কিন্তু অতি সোনকালে এপ্লাই কৰি লওক। এপ্লাই কৰি লোৱাৰ পাছত কেনেকৈ এই পৰীক্ষাটোত এটেণ্ড হ'ব, চিলেবাছ কি হয়, কেনেকৈ নিজে প্ৰিপেৰেশ্যন চলাব, সেই সম্পৰ্কত আমি ভিডিঅ' দিবলৈ চেষ্টা কৰিম। যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ঠিক আছে, এতিয়া নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট 2024 সম্পৰ্কত মই ইতিমধ্যে আপোনালোকক অৱগত কৰিছোঁ। ইয়াৰ আগতে ভিডিঅ' দিছোঁ, আপোনালোকে মোৰ প্লে'লিষ্টত গৈ চাব পাৰে। এতিয়া চাওক, 4 ইয়েৰ এই ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমটোত এডমিশ্যন ল'বৰ বাবে আপোনাৰ যোগ্যতা কি লাগিব, এজ লিমিট কি হ'ব, সবিশেষ তথ্যখিনি জানি লওক। আপুনি এই কথাখিনি জনাৰ পাছত যদি আপুনি এজন অভিভাৱক আৰু আপুনিও যদি এতিয়াও শিক্ষা গ্ৰহণ কৰিম বুলি ভাবি আছে, তেতিয়াহ'লে আপুনি চিন্তা কৰিব পাৰে আৰু বা আপোনাৰ কোনো ৰিলেটিভক আপুনি এই কথাখিনি জনাব পাৰে বা ওচৰৰ ছাত্ৰ ছাত্ৰীসকলকো আপোনালোকে এই বিষয়ত অৱগত কৰিব পাৰে। ইণ্টিগ্ৰেটেড BEd কোৰ্সত এডমিশ্যন ল'বৰ বাবে এলিজিবিলিটি কি লাগিব সেই সম্পৰ্কত প্ৰথম যিটো এলিজিবিলিটি সেইটো তোমালোকে চোৱা। এপিয়াৰিং ইন দ্য NCET 2024 দেয়াৰ ইজ ন' এজ লিমিট ফৰ দ্য কেণ্ডিডেটছ। মানে যিকোনো বয়সৰ ব্যক্তিয়ে এই ইণ্টিগ্ৰেটেড BEd প্ৰগ্ৰেমটো কৰিব পাৰে। এই যিটো নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট, এই টেষ্টটো দিবৰ বাবে কোনো ধৰণৰ বয়সৰ সীমা নাই। এজ ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত যদি কিবা কণ্ডিশ্যন থাকে, তেতিয়াহ'লে এডমিশ্যনৰ সময়ত কিন্তু ইউনিভাৰ্চিটি বা ইনষ্টিটিউশ্যন য'ত তেওঁ এডমিশ্যন ল'ব সেই সময়ত কনচাল্ট কৰিলে সেই সম্পৰ্কত তেওঁলোকৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। লিষ্ট অফ কোৱালিফাইং এক্সামিনেশ্যন, মানে কেনেকুৱা ধৰণৰ এক্সামিনেশ্যন পাছ হ'লে তোমালোকে এপ্লাই কৰিব পাৰিবা। যিহেতু বহুতো ষ্টুডেণ্ট এনেকুৱাও আছে অকল HS মানে আৰ্টছ, ছায়েন্স, কমাৰ্চ এই তিনিটা ষ্ট্ৰীমত পাছ কৰা ছাত্ৰ ছাত্ৰীসকলেই যে অকল BEd ডিগ্ৰীৰ বাবে বা BEd 4 ইয়েৰ কোৰ্সটো কৰিব পাৰিব এনে নহয়। ইণ্টাৰমিডিয়েট পৰীক্ষা পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে যিহেতু এপ্লাই কৰিব পাৰিব এই পৰীক্ষাৰ বাবে, গতিকে সেই ছিষ্টেমটো কি তোমালোকে চোৱা। দ্য ফাইনেল এক্সামিনেশ্যন অফ দ্য 10+2 ছিষ্টেম কণ্ডাক্টেড বাই এনি ৰিকগনাইজ চেণ্ট্ৰেল ষ্টেট বৰ্ড such as the Central Board of Secondary Education, New Delhi, Council for the Indian School Certificate Examination, New Delhi, etc. সেইসকলে পাৰিব। নেক্সট আহিলে ইণ্টাৰমিডিয়েটৰ 2 years প্ৰি-ইউনিভাৰ্চিটি এক্সামিনেশ্যন কণ্ডাক্টেড বাই এ ৰিকগনাইজ বৰ্ড ইউনিভাৰ্চিটি, সেইসকলে পাৰিব। ফাইনেল এক্সামিনেশ্যন অফ দ্য 2 years কোৰ্ছ অফ দ্য জইণ্ট ছাৰ্ভিচ উইং অফ দ্য নেশ্যনেল ডিফেন্স একাডেমি, এতিয়া নেশ্যনেল ডিফেন্স একাডেমি যিসকলে পঢ়ি আছে সেইসকলে পাৰিব। ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল এক্সামিনেশ্যন কণ্ডাক্টেড বাই দ্য নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলিং উইথ এ মিনিমাম অফ 5 ছাবজেক্ট। এতিয়া অ'পেন মানে মুক্ত শিক্ষা, মানে সেই শিক্ষা ব্যৱস্থাৰ জৰিয়তে 5টা ছাবজেক্ট লৈ যিসকলে ইণ্টাৰমিডিয়েট পাছ কৰিব, ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত যিসকলে পঢ়ি পাছ কৰিছে সেইসকলেও ইয়াত কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। এনি পাব্লিক স্কুল board university examination in India or any foreign country is recognized as equivalent to the 10+2 system by the Association of Indian Universities. AIUৰ লগত এছ'চিয়েট হৈ থকা যিকোনো ইণ্ডিয়ান ইনষ্টিটিউশ্যনৰ পৰা পাছ কৰা 10+2 যিসকল ছাত্ৰ ছাত্ৰী আছে সেই সকলো ছাত্ৰ ছাত্ৰীয়ে ইণ্টিগ্ৰেটেড BEd কোৰ্স কৰিব পাৰিব বা এই পৰীক্ষাৰ বাবে অনলাইন কৰিব পাৰিব। নেক্সট আহিলে হায়াৰ ছেকেণ্ডেৰী
সার্টিফিকেট ভোকেশনাল এক্সামিনেশন ভোকেশনাল এক্সামিনেশনৰ যদি হায়াৰ সেকেন্ডাৰী সার্টিফিকেট আছে তেতিয়াও এই পৰীক্ষাৰ বাবে এপ্লাই কৰিব পাৰিব নেক্সট আহিলে ক্যান্ডিডেটস হু হ্যাভ কমপ্লিটেড দ্য ক্লাস 12 or equivalent examination outside India from a board not specified above should produce a certificate from the Association of Indian Universities to the effect that the examination they have passed is equivalent to the class 12 examination মানে সেই সকলেও পাৰিব যিসকল ইণ্ডিয়াৰ বাহিৰত যিসকলে পঢ়ি আছে কিন্তু যিসকলৰ সাৰ্টিফিকেট এছ'চিয়েশ্যন অফ ইণ্ডিয়ান ইনষ্টিটিউচনৰ দ্বাৰা স্পেচিফাইড কৰা নাই তেওঁলোকো এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব গতিকে এই এলিজিবিলিটিখিনিৰ ভিতৰত যিসকল ছাত্ৰ ছাত্ৰী পঢ়িছে সেই সকলো ছাত্ৰ ছাত্ৰীয়ে এই বিএড ডিগ্ৰীত এডমিশ্যন ল'বৰ বাবে NCET এক্সামৰ বাবে অনলাইন কৰিব পাৰিব 4 বছৰীয়া বিএড কোৰ্সৰ এতিয়া যেহেতু প্ৰাথমিক পৰ্যায় গতিকে এই পৰ্যায়তে যদি ছাত্ৰ ছাত্ৰীসকলে এই কোৰ্সটো আৰম্ভ কৰে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে শিক্ষকতাৰ চাকৰি পোৱাৰ ক্ষেত্ৰত নিশ্চিত হ'ব পাৰে নিউ এডুকেশ্যন পলিচিৰ নতুন গাইডলাইনছত কিন্তু এই কথাটো উল্লেখ আছে যে 2030 চনৰ পাছৰ পৰা সেই সকল ছাত্ৰ ছাত্ৰীকহে শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰা হ'ব যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে বিএড 4 বছৰীয়া ডিগ্ৰী কমপ্লিট কৰিব গতিকে এতিয়াই ছাত্ৰ ছাত্ৰীসকলে যদি সঠিক সিদ্ধান্ত গ্ৰহণ কৰে ভৱিষ্যতে তেওঁলোকে নিযুক্তিৰ ক্ষেত্ৰত কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহ'ব আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি ভাল লাগিছে কমেণ্ট কৰি জনাবা আজিলৈ ইমানেই ধন্যবাদ